হ্যালো গাইজ, ওয়েলকাম টু মাই ইউটিউব চ্যানেল মুন্না ব্লগ 46। আকৌ এটা সুন্দৰ ধামাকা ভিডিঅ' আপোনাক স্বাগতম জানালো। আৰু ভিডিঅ'টো স্বাগতম জনালো মানে বাইকৰ ওপৰৰ পৰা স্বাগতম জনালো। আৰু যাই আছোঁ আজি বেজাৰ হাই ছেকেণ্ডেৰীত, তাতে মানে ফেচাছ আছে আৰু ফেচাছত মোৰ লগত যাব মজবুল আৰু ৰিফিটাৰ। তো ফেচাছত কোন কোন আহিব নিশ্চয় আপোনালোকে গম পাইছে টাইটেল আৰু থাম্বনেইল চাই। বহুত দিনৰ মূৰত ব্লগ কৰিলোঁ, আকৌ মানে কণ্টেণ্ট বিচাৰিয়ে নাপায়, তো বিচাৰি ইটো কণ্টেণ্ট পাই গ'লোঁ। তো এতিয়া যাওঁ, লেটছ গ' আমি যাই থাকোঁ। আপোনালোকৰ ভিডিঅ'টো একদম স্কিপ নকৰোঁ, চাই থাকক। গাইজ, এয়া বাইকত এইফ টু ইফটাৰ, পাছফালে মজবুল আৰু ইহঁতক ল'লো বেজা হাই ছেকেণ্ডেৰীলৈ যাই থাকোঁ। আপোনালোকে ভিডিঅ'টো একদম চাই থাকক। এই পাই গ'লোঁ আমি বেজেৰা হাই ছেকেণ্ডেৰী ফেচাছ। আৰু ইয়াতে আগত নাচি আছে, দেখিছে আপোনালোকে। তো পাছতে আছোঁ মানে, আগলৈকে যোৱা নাই, গাড়ী উঠাই নাই, যিহেতু ডেনিছ চৌৰিয়া মাতিছিলে। তো ডেনিছ চৌৰিয়া গ'ল বোলে আহি কিনে। তো তাৰ কাৰণে সিহঁতক ডেন্সকে চাই আছোঁ পাছফালে। আৰু আগফালে এতিয়া যাম, আৰু আগফালৰ পৰা আপোনালোকক দেখাম কি কি কৰে কি কৰা নাই, তাত চাই যাওক ভিডিঅ'টো। বেলু গ'ল, আমাৰ যাবৰ হ'ল, এই গীতটি গাই পেলাই বিদায় লওঁ বোলে, নে হ'বনে? নে আৰু গাব লাগিব? এটা জোৰকে সকলো উকি এটা মাৰাচোন, ভাল লাগিব জোৰকে। এই বেজেৰা হাই ছেকেণ্ডেৰী ল'ৰা ছোৱালীবিলাকে চাপৰি বজাব নাজানে নেকি বিহু?
তোমাক জানে মনি তুমি মোৰ বুকুৰে হীৰা বাখৰ মনি মৰমত মাতিছো তোমাক জানে মনি তুমি মোৰ বুকুৰে হীৰা বাখৰ মনি ঐ থাকেনো গৈ আছিলা হে বিচাৰি তো আমি এনেকৈ মানে গান শুনি আছোঁ, গান মাৰি আছে গায়কে। তো তাৰ কাৰণে গান শুনি শুনি আমি এনেকৈ ৱালত আলজি ল'লোঁ, মানে কিমান থিয় হ'ম আৰু। আৰু ফাইনেলি বেজা হাই ছেকেণ্ডেৰী ফেচাৰ্ছ চেজ খতম হৈ গ'ল। আৰু মানে যোনটো মানে বিহু ডেন্স আছিলে, তো সেইটো মানে লাষ্ট ডেন্স আৰু ইয়াৰে লাষ্ট পাৰফৰ্মেঞ্চ। তো তাৰ কাৰণে চববিলাক ঘৰে ঘৰে যাবলৈ ধৰিলে আৰু এইবিলাক মানুহবিলাক পুৰা যাই আছে, আমিও যাওঁ লাহে লাহে। আগফালে ভিউ দেখিছে নে গাইছ কি মজা লাগিছে। আৰু ইয়াৰ ইফালে পুৰা ডেন্স মাৰি আছে মানে ইয়াৰ বেজা হাই ছেকেণ্ডেৰী ল'ৰা ছোৱালীয়ে, আৰু বোলে পুৰা ইহঁতৰ ডেন্স বাকীয়ে আছে। তো ইহঁতে ডেন্স কৰক, আমি বাৰু ঘৰলৈ যাওঁ কি কয়। আৰু গাইছ মানে বেজাৰ পৰা বেজাৰ হাই ছেকেণ্ডেৰীৰ ফেচাৰ্ছ চাই কিনে আহি পালোঁ ঘৰ। আৰু ঠাণ্ডা লাগিছিলে যিহেতু চাৰ্ট এটা পিন্ধি গৈছিলোঁ, তো এইকাৰণে এইটো এটা জাম্পাৰ পিন্ধি ল'লোঁ। আৰু এতিয়া যাম আমাৰ ডুমুনি চকী চকত, তাতে অলপ মোৰ পাৰ্চনেল কাম আছে বাৰু। তো ফেচাৰ্ছ চাই আপোনালোকে কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰি জনাবলৈ আশা ৰাখিলোঁ। আৰু গাইছ ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা। যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবা, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা গাইছ। আৰু মানে ভিডিঅ' বহুত দিন হ'ল দিব পৰা নাই, মই কণ্টেণ্ট বিচাৰিছিলোঁ আপোনালোকক কৈছোঁ আগতে, আৰু ৰেগুলাৰ ভিডিঅ' দিবলৈ দিম বুলি ভাবি থাকোঁ। কিন্তু গাইছ কি ক'ম, বিচাৰিয়ে নাপায় কণ্টেণ্ট। তো এটা প্লেনিং কৰিছোঁ মই, সেই প্লেনিংটো যদি ছাকচেছ হওঁ তেতিয়াহ'লে সদায় কণ্টেণ্ট বনাই মানে ভিডিঅ' দিব পাৰিম আপোনালোকৰ কাৰণে। লগ পাম এটা নেক্সট ভিডিঅ'ত, বাই।